বহু সংখ্যাৰে হিধিকাৰী মানে লম্বা লাইন্ৰে ঠিয়াই আমি ৰছো অস্তৰং সমুদ্ৰ উপকূলৰ অস্তৰং ব্লকৰ গোটেই ছুৰিয়ানা পঞ্চায়তৰ গোটেই ডিলৰ পইণ্ট ই পঞ্চায়ত হ'লে তাৰ ডিলৰ পইণ্ট তেণু আপোনাৰ সিধাচখ চিত্ৰ দেখি পাৰিব এই ডিলৰ পইণ্টে বহুত সংখ্যাৰে হিধিকাৰী মানে সেই কাড ধৰিওল নাবা আছিল যিহেতু বা খবৰ শুনি চাৰিলা গোটেই পটে চাউলপাই লম্বা ভিড অন্পে এই পঞ্চায়তৰে ভাপাই লম্বা ভিডি বিভিন্ন ৰাসন দোকানে ৰাসন সামগ্ৰী নাবাপাই সেইবোৰ লম্বা লাইন লাগিছে তে আপোনাৰ দেখি পাৰিব এই হ'বা পঞ্চায়তৰ চিত্ৰ সিধাচক দেখি পাৰিবেৰা পৰচন মনোজ বাবু কয়ি সেই সিধাচক পঞ্চায়ত সৰপঞ্চ কাৰ্যালয় ভিতৰত দেখাই কিভাৱে লম্বা লাইন লাগিছে এইযোৰ মানে চাউল নাবাপাই ভা নাই बहुसङ्ख्यार हिताधिक वयस्क वृद्धा वृद्ध समस्त बर्तमान पञ्चायत अफिस परिसरभित्र अन्स भत्ता नै जेहेतु बात्या आसु यही भत्ताटी ने विभिन्न राशन सामग्री रासन समाग्री कि तपाईँ प्रशासनिक स्तर स्तरले गटे तत्परता प्रकाश पाएँ आउने देखिपाउँदै चित्र ବହୁ ସଂଖ୍ୟାରେ ଭତ୍ତାଧାରୀମାନେ କିଭଳି ଭାବେ ଏଠି ବସିଛନ୍ତି ଭତ୍ତା ନେବା ପାଇଁ ତେଣୁ ଆମେ ସିଧାସଳଖ ଏଠି ଯେଉଁ ଅଛନ୍ତି ଆମର ପଞ୍ଚାୟତର ଅଧିକାରୀମାନେ ଅଛନ୍ତି ଟିକେ ପଚାରି ବୁଝିବା ଆଚ୍ଛା ଭାଇ କ'ଣ କହିବେ ବାତ୍ୟାକୁ ନଜର ରଖି କିଭଳି ଭାବେ ଭତ୍ତା ବଣ୍ଟନ କାର୍ଯ୍ୟକ୍ରମ ଚାଲିଛି ଚାଉଳ ବଣ୍ଟନ କାର୍ଯ୍ୟକ୍ରମ ଚାଲିଛି କ'ଣ ପ୍ରତିକ୍ରିୟା ରଖିବେ ବାତ୍ୟା କାର୍ଯ୍ୟ ପାଇଁ ସବୁ ଆମେ ସୁଚାରୁ ରୂପରେ ସବୁ କାର୍ଯ୍ୟ ଯଥାସମ୍ଭବ ସାରିବା ଚେଷ୍ଟା କରୁଛୁ ଲୋକମାନଙ୍କୁ ବି ସବୁ ଡକା ହେଇଯାଇଛି ସେ ନିଜ ନିଜର ଭତ୍ତା କାର୍ଯ୍ୟକ୍ରମ

ହଁ ଦେଖନ୍ତୁ ଆଜ୍ଞା ଆପଣ ଏ ଯୋଉ ବାତ୍ୟା ଆସୁଛି ସେଥିପାଇଁ ଆପଣଙ୍କର ଭତ୍ତା ପାଇଁ ଆସିଛନ୍ତି ନା ନିୟମିତ ଭାବେ ଏମିତି ଗହଳି ଜମେ ନା ଭତ୍ତା ପାଇଁ ସାଧାରଣ ଲୋକମାନେ ପ୍ରତିକ୍ରିୟା ରଖୁଛନ୍ତି ଯେଉଁଭଳି ଭାବେ ଯେହେତୁ ବାତ୍ୟା ଆସିଛି ତେଣୁ ସେଥିପାଇଁ ସେମାନେ ଭତ୍ତା ନେବା ପାଇଁ ପଞ୍ଚାୟତରେ ଗହଳି ଜମେଇଛନ୍ତି ତେଣୁ ଆମେ ସିଧାସଳଖ ଦେଖେଇବେ ଏ ଚିତ୍ରଟି ଯେଉଁଭଳି ଭାବେ এই পঞ্চায়ত অধিকাৰী মানে এই উপস্থিত অহা ভা নেওচন কিন্তু অন্য়ে পইণ্ট কু যদি আমি যোৱা সেইল বি লোক মানে বিভিন্ন গাড়ীৰে লদিকিৰি নেকি যাওঁ যা ফলৰে এই বহু সংখ্যাৰে হিধিকাৰীকৰ লম্বা লাইন লাগিছে तणु आमी सिधास ए विभिन्न उपभोक्ता अलि य पञ्चायत र सरपञ्ची अिधास पचारती भत्ता ये प्रक्रिया टा र पञ्चायत र सरपञ्च अनि आच्छा ये कहि पञ्चायत बर्तन बात्या देखि क्रकिया आए जो भत्ता बन्टाहे अन्य गोटे जग्गा चाउ बन्टाहे सरकारको जति बेला अनुदान बर्ते पर मासे जो कि आसि ই কে ৱাই ই কে ৱাই ডেৰী সত্বে বৰ্তমান চৰকাৰ আগু চাউল বৰ্তমান পি ডি এছ আমাৰ আছে পঞ্চায়ত কুইলে দেখোন কে ৱাইচি সৰিলানি কেৱাই নচৰ চৰকাৰ আলটমেণ্ট বি আছিল নাউল দাবাই যেতিয়া আছিলে বৰ্তমান আমি দেখুছোঁ আগামী বাছি বৰ্তমান চবিছ পঁচিছ যোন বা তেইছ চাবিছ পঁচিছ যি বা হ'ব বা যুগু আমি দেখুছোঁ বৰ্তমান লোকৰ বহুত ইয়ে কৰলফাউল নেলে ধান ফান কটাকি অসুবিধা হওক কিন্তু সেটি বর্তমানে আমি চাউল পি ডিএস বর্তমানে আছে যা আসলে সব দিয়ে দেলু আত্মবি আসিলা ভতা যে টাইমে আসিলা সেই টাইমে বর্তমানে আমি উঠেকি দিইদিন ভিতরে ভতা দিয়ে চালিয়েছে সমুহ ভা এভাবে দিয়ে চাল আত্যাপে আমার এটি কোশি রেডক্রস ঘরটিয়ে না ছুলে না পঞ্চায়েতের কোণে জায়গায় রেডক্রস ঘরটিয়ে না আমি এটি সমুদ্র উপকূলে আমার শহে মিটর খন্ডে আমার ঘর শহে দেড়টর খে হব কিন্তু আমার এ পঞ্চতের কৌশে জায়গায় বাত্যা আসে স্থলীটিয়ে না লোক বাত্যা আসিলা মানে বহু ছনকা পশ্চিম লোক

তো অস্তরঙ্গ ছুড়িয়ান এই চিত্র আপনার সিধাসলগ দেখে যে বাত্যা দৃষ্টি রখি লোকে রাসন সামগ্রী নেওয়া ভিড় জমাইছেন ভত্ত নেওয়া ভিড় জমাইছেন লোকর ভয়ভীত চেহে সামনাক আসুক সেপরে পঞ্চায়েত তরফ সমস্ত ব্যবস্থা করা লোক ভয়ভীত হবেনি এবং রাসন সামগ্রী এবং ভত্ত সঠিক সময় পাইবে